কাইলৈ লক্ষী পূজা, গতিকে সকলোকে যাচিলোঁ শুভকামনা। আৰু মই এতিয়া অকণমান বজাৰৰ পৰা আহিলোঁগৈ, গতিকে কি ক'ত আনিলোঁ তাকে আপোনালোকক অকণমান দেখাই লওঁ নহয় জানো। আৰু পূজা বুলি ক'লে মানে বজাৰ সমাৰবোৰ গৈ মানে একো বজাৰ সমাৰ নকৰিলেও খুব ভাল লাগে বজাৰখন চাই। গতিকে আচলতে মই গৈছিলোঁ বজাৰখন আনিবলৈ চাবৰ কাৰণে। আৰু পূজা বুলি যে বহুত কিবাকিবি আনিব লাগিব দিব লাগিব বুলি কথা নাই, শুদ্ধ মনেৰে যদি আমি এগচি বন্তি জ্বলাওঁ, শুদ্ধ পৰিষ্কাৰ অন্তৰে যদি এগচি বন্তি জ্বলাওঁ, ভগৱানে তাকো স্বীকাৰ কৰিব বুলি মই তেনেকৈ ভাবোঁ আচলতে। তথাপিও আনিলোঁ, মন গ'ল। গতিকে কি ক'ত আনিলোঁ অকণমান দেখাই দিওঁ নেকি। এইবাৰ প্ৰথম আনিছোঁ মই লক্ষীৰ এনেকুৱা মূৰ্তি এটা আনিছোঁ, ইমান ভাল লাগিলে। ইমান বিভিন্ন ধৰণৰ মূৰ্তি ওলাইছে, মই মানে ৰ'বই নোৱাৰিলোঁ, লৈ আহিলোঁ। কেনেকুৱা লাগিছে বাৰু? আৰু বহুত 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 ডিজাইন ওলাইছে, কেতিয়াও অনা নাছিলোঁ মূৰ্তি। মানে আমাৰ ৰূপৰে মূৰ্তি আছে, লক্ষী আৰু গণেশ একেলগে থকা সৰুকৈ মূৰ্তি এটা আছে ৰূপৰ। সেইটোতে লক্ষী পূজাৰ সময়ত বা সদায় গোসাঁই স্থাপনাত আছেই, তাতে পূজা অৰ্চনা কৰা হয়, ডেইলিও কৰা হয়, লক্ষী পূজা বুলিও কৰা হয়। গতিকে সেয়ে মূৰ্তি অনা নহয়, কিন্তু আজি মানে মই মনক বান্ধিব নোৱাৰি এয়া লৈ আহিলোঁ। কেনেকুৱা লাগিছে বাৰু ক'বচোন? ইয়াতকৈ সৰু হৈ আছিলে, অকণমান সৰু চাইজৰ আনিম ভাবিছিলোঁ কিন্তু নাপালোঁ। গোটেইখন বজাৰ ঘূৰি মনটো কণ্ট্ৰল কৰি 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 সেইখন ননাকৈ নোৱাৰিলোঁ বজাৰৰ বাহিৰত। শেষত আনিছোঁ এয়া মূৰ্তি, ইমান মৰম লাগিছে। তাৰপিছত আনিলোঁ এয়া, এইখন কালিয়ে দেখাম নহ'লে। এইবোৰ কিছুমান সৰু সৰু বস্তু ভাল লাগে, তামোল পাণ আৰু অকণমান চুফাৰিও আনিছোঁ। সেইখিনি মানে মই আমাৰ মানুহ এগৰাকী আছে, ইটো সিটো কৰি দিয়া তেওঁক দিম, তেওঁ খুব তামোল পাণ খুব খায়। আৰু আনিলোঁ এয়া তিল আৰু নাৰিকলৰ লাড়ু। তাৰপিছত আনিলোঁ অকণমান চিৰা। আৰু আচলতে মই এই চিৰা দি কাইলৈ এটা ৰেচিপি এটা লক্ষী পূজা বুলি লিখি ৰেচিপি এটা বনাম বুলি ভাবিছোঁ, মই আনটো চেনেলত শ্বেয়াৰ কৰিম, আপোনালোকে চাব পাছত, ডেছক্ৰিপশ্যনত মই লিংকটো দি দিম। আৰু আনিলোঁ পদুমৰ পাত, চিনি পাইছে নহয় সকলোৱে, পদুম ফুলৰ পাত আনোঁ। আৰু আনিলোঁ এয়া ধান আছিলে তথাপিও লৈ আহিলোঁ, এই কিবা ভাল লাগি গ'ল মনটো দেখি, নানাকৈ নোৱাৰিলে, 10 টকা লৈছে অৱশ্যে দেই। আৰু এয়া পদুম ফুল, পূজা বুলিয়ে 10 টকা 10 টকা লৈছে দেই, পাতখিলাটো 10 টকা, পদুম ফুলপাহতো 10 টকা। তাৰপিছত আৰু কি কি আনিলোঁ, এয়া আনিলোঁ ৰংগোলী আনিছোঁ, এইখিনি কাইলৈ মই পদচিহ্ন বনাম। আৰু ইমান এটা ভালকৈ নাজানো তথাপি চেষ্টাটো কৰিবই লাগিব, মানে মনটোৱে কুটকুটাই থাকে মানে কিবা এটা কৰোঁ, গতিকে কৰিম, অলপ আনিছোঁ আপোনালোককো দেখাম। আৰু আনিছোঁ এয়া আনিছোঁ শিলিখা, আনিছোঁ কেঁচা সূতা, আৰু আনিছোঁ এয়া ধূনা অলপ বেছিকৈ আনিছোঁ, আৰু মই গুড়ি কৰি থোৱা ধূনাখিনি আনিছোঁ, গোটা কৰি অনাৰ পিছত আকৌ ঘৰত গুড়ি কৰা এইবোৰ কাম বাঢ়ে, গতিকে পায়ে যেতিয়া বজাৰত উপলব্ধ, গতিকে ঘূৰাই লৈ আহিছোঁ আৰু ঘৰত কামটো বহাই লোৱা নাই আৰু। আৰু আনিলোঁ এটা ঘট, এটা চাকি, চাকি সৰু আনিছোঁ, এইটো মই পূজা লক্ষী পূজা কাইলৈ বুলি ডাঙৰকৈ আনিছোঁ। আচলতে মই ঘটটো অনা কাৰণটো হ'ল এনেকৈ দিম বুলি ভাবিছোঁ, তেতিয়া তেল চেলবোৰ চব ঘটতে পৰিব, বাহিৰডোখৰ লেতেৰা নহ'ব, পকাখন বা আমি যিহৰ ওপৰতেই দিম চাকিগছ সেই জেগাখিনি লেতেৰা নহ'ব, গতিকে মই এনেকৈ লৈ আহিছোঁ মিলাই। তাৰপিছত আৰু দুটা বস্তু আনিছোঁ, বৰ কিউট কিউট মৰম লাগিলে দেখি লৈ আহিলোঁ এইকেইটা, এইটো ওম আৰু এয়া পদচিহ্ন এটা, ইমান অকণমানি মৰম লগা মই মানে নকওঁ আৰু লৈ আহিলোঁ। আৰু আনিলোঁ এটা নাৰিকল, ইমানেই। আৰু পদচিহ্ন কি ক'ত বনাওঁ আপোনালোকক আকৌ কাইলৈ দেখাম, আজিকালি ইমানেই। পাছদিনাখন পুৱা সোনকালে উঠি ঘৰ দুৱাৰ চাফা কৰি গা পা ধুই সকলোখিনি সামগ্ৰী সুন্দৰকৈ পৰিপাটি কৰি লৈ লক্ষী আইক প্ৰতিষ্ঠা কৰিলোঁ। আবেলি পৰত
অকণমান আলপনা আঁকিলোঁ। তাৰপাছত লক্ষীয়াই এনেদৰে ভৰি চাপকেইটা অংকন কৰি আকৌ পুনৰ গা পা ধুই ধূপ চাকি জ্বলাই প্ৰাৰ্থনা কৰি পূজা প্ৰসাদেৰে সামৰণি মাৰিলোঁ। আৰু আপোনালোকক অকণমান দেখালোঁ, কেনেকুৱা পালে জনাব। পুনৰ লগ পাম, আজিলৈ আহিছোঁ, ধন্যবাদ।